হেল্ল' এভৰিৱান মোৰ চেনেলৰ নতুন এটা ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ থামনেলটো দেখি গম পাইছেই নিশ্চয় মই আজিৰ ভিডিঅ'ত তালৰ ভিন্ন ৰেচিপি লৈ আহিছোঁ ছ' এনেকৈ তালটো ধুনীয়াকৈ বাকলিটো গুচাই গতিকেইটা উলিয়াই এনেকৈ অকণমান প্ৰায় চাৰি পাঁচ ঘণ্টা সময় পানীত বা চূণ পানীত তিয়াই থয় বহুতে অঁ আমি পানীতে তিয়াই থৈছিলোঁ বাৰু তাৰপিছতে এনেকৈ চালনিৰে চালি পেলাই তাৰ ৰসটো উলিয়াই ল'লোঁ এতিয়া মই প্ৰথমতে তালৰ পিঠা বনাম তো তাৰ কাৰণে মই দুকাপ আটা লৈছোঁ অকণমান দিছোঁ তাতে ইলাচি পাউদাৰ অকণমান বেকিং চৌদা আৰু লগতে মোৰ হাতত কেঁচা নাৰিকল আছিলে ৰুকা চব সেইখিনি অকণমান এড কৰিছোঁ আৰু চেনি সোৱাদ অনুসৰি যিমান মিঠা খায় চেনি এড কৰিছোঁ ধুনীয়াকৈ গোটেইখিনি মিক্স মিলাই ল'ম তাৰপিছতে মই ইয়াতে তালৰ ৰসটো এড কৰিম মই প্ৰায় দুচামুচ তালৰ ৰসেই এড কৰিছোঁ ডাঙৰ চামুচৰ দুচামুচ বেছিকৈ তালৰ ৰসটো দি দিলে মানে তিতা হৈ যায় গতিকে মই অকণমান পানী দি পেলাইও ধুনীয়াকৈ মোৰ সেই যিখিনি প্ৰয়োজনীয় যিটো কনচিষ্টেঞ্চি আছে সেইটো বনাই লৈছোঁ অকণমান মালপোৱা বনাওঁতে যিটো যেনেকুৱা হয় অকণমান ডাঠ কনচিষ্টেঞ্চি হ'ব লাগে তালৰ পিঠাটো বনাওঁতে আপোনালোকে সকলোৱে নিশ্চয় তালৰ পিঠা বনাই খাইছেই ভাদ মাহত আমাৰ অসমৰ ভিন্ন প্ৰান্তত ভিন্ন নিয়ম আছে নহয়নে আমাৰ ফালে তালৰ পিঠা খাব লাগে বুলি কয় বা তালৰ ভিন্ন বস্তু বনাই খাই আচলতে জন্মাষ্টমীতে দিয়া হয় মই জন্মাষ্টমীত দিয়া নহ'লে কাৰণে পিছত বনাইছোঁ এদিন ভাদ মাহত ছ' ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব দেই এনেকৈ গোটেইখিনি তালৰ পিঠা এতিয়া ভাজি ল'ম আমি এতিয়া এইখিনি সন্ধ্যা চাহৰ কাৰ লগত খাবলৈ বনাইছিলোঁ আৰু মই গোটেইখিনি তালৰ ৰস ব্যৱহাৰ কৰা নাই পিছে অলপমান ৰাখি থৈছোঁ মই পিছদিনাখন এটা ব্ৰেকফাষ্ট আইটেম কিবা বনাম বুলি ভাবিছোঁ তালৰ তাল দি পেলাই নে তালৰ ৰস দি পেলাই আৰু যিহেতুকে সদায় তালটো খুৱাই থকা নহয় গতিকে থাকোঁতে ভাবিছোঁ খাই লওঁ ভিন্নতাৰ আইটেম চ' সেয়া প্ৰায় হৈ গৈছে মোৰ তালৰ পিঠা এয়া দেখিছেনে ধুনীয়া ফুলা ফুলা তালৰ পিঠা ৰেডি চ' এতিয়া এইটো হ'ল নেক্সট মৰ্ণিঙৰ ভিডিঅ' হয় মই ৰাতিপুৱা তাল পুৰি বনাইছিলোঁ তাৰ কাৰণে পুৰি বনোৱাৰ সেই একেটাই প্ৰচেছ আটা লগতে বেকিং অকণমান দিছোঁ আৰু এইফালে মই সানোঁতে খালি তালৰ ৰসটো দি পেলাই সানিছোঁ ধুনীয়া চফ্ট এটা দ' বনাই লৈছোঁ আটা দ' এটা বনাই লৈছোঁ আৰু বাকী সেয়া পুৰি বাকী চবেই বনায় আৰু বিশেষ একো এইটো কাৰণে কিনো দেখাম পুৰিখিনি বেলি পেলাই পুৰিও ভাজিবলৈ ল'লোঁ আৰু এইফালে ভাবিলোঁ পুৰিৰ লগত কি খাম বুলি ভাবি পেলাই মাখানা গাখীৰ তাল দি পেলাই ভাবিলোঁ এটা খীৰ বনাওঁ চ' এইখিনি গাখীৰ লৈছোঁ প্ৰায় আধা মগ গাখীৰ আছিলে প্ৰায় দুকাপ আৰু গাখীৰ তাত মই সেই তালৰ ৰসটো এড কৰি দিছোঁ ধুনীয়াকৈ গোটেইখিনি মিলাই ল'ম এতিয়া আৰু ধুনীয়াকৈ উতল আহিব দিম যিমান উতল আহিব সিমানে তাৰ থিকনেছ আহিব প্ৰথমতে আপোনাৰ পনীয়া হোৱাৰ নিচিনা লাগিব পিছত লাহে লাহে ডাঠ হ'বলৈ ধৰিব তো এতিয়া সেয়া ডাঠ হ'বলৈ আৰম্ভ কৰিছে দেখিছেনে ত' এতিয়া মই ইয়াতে চেনিখিনি এড কৰিম চেনিটো নিজৰ যিমান চেনি খায় সিমানটো এড কৰিলেই হ'ল আৰু ইফালে মই ফ্লেভাৰৰ কাৰণে ইলাচি এটা খুন্দি পেলাই এড কৰি দিছোঁ আনফালে সেয়া তাল পুৰি এইফালে বনাবলৈ লৈছোঁ চ' আৰু সেইফালে দেখিছেনে মই সেইটো এইটো বনাই আছোঁ প্ৰায় এইখিনি হৈয়ে গৈছে থিকনেছটো প্ৰায় আহি গৈছে গতিকে ইয়াতে মই ৰ'ষ্টেড মাখানা এড কৰি দিছোঁ মাখানাখিনি ধুনীয়াকৈ কেৰাহীত ৰোষ্ট কৰি পেলাই ইয়াতে এড কৰিছোঁ তেতিয়া খাবলৈ ভাল লাগে চ' সেয়াই অলপ সময় প্ৰায় দহ পোন্ধৰ মিনিটত ধুনীয়াকৈ ৰেচিপিটো ৰেডি হৈ যাব দহ পোন্ধৰ মিনিটৰ পিছত দেখিছে ধুনীয়া থিকনেছ আহি গৈছে এতিয়া গেছটো অফ কৰিম ত' আমাৰ তাল পুৰি লগতে তালৰ তাল মাখানা খি ৰেডি বাই বাই আজিলৈ আহোঁ আকৌ লগ পাম নতুন ভিডিঅ'